কৰিছিল আৰু আৰম্ভণি বৰ্ষৰ পৰাই দ্ৰোণাচাৰ্য কনিষ্ঠ মহাবিদ্যালয় কলা শাখাত এক বিশেষ সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈ আহিছে। বিগত বৰ্ষবোৰতো ফলাফল বৰ যথেষ্ট সন্তোষজনক আছিল, কিন্তু এইবাৰ দ্ৰোণাচাৰ্য কনিষ্ঠ মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গৰ এক চিন্তা চৰ্চাই আমি এক নতুন আঁচনি যুগুত কৰিছোঁ। অসমৰ বিভিন্ন জিলাৰ যিসকল দুখীয়া মেধাৱী ছাত্ৰ ছাত্ৰী আছে, যিসকলে কলা শাখাত নামভৰ্তি কৰিব বিচাৰিছে, যিসকলৰ পৰীক্ষাত পাৰ্চেণ্টেজ অহাৰ 90% অধিক, তেনেকুৱা আমি 5 দৰিদ্ৰ সীমাৰেখা তলৰ ছাত্ৰ ছাত্ৰীক আমি বিনামূলীয়াকৈ থকা খোৱা পঢ়োৱাৰ সকলো ব্যৱস্থা দুবছৰৰ কাৰণে কৰাৰ আমি এক ব্যৱস্থা হাতত লৈছোঁ, আঁচনি যুগুত কৰিছোঁ। আপোনালোকৰ কাৰণে সমূহ অসমবাসীলৈ এই বাৰ্তাটো প্ৰেৰণ কৰিব বিচাৰিছোঁ যে যিসকল বৰ্তমান দশমমান শ্ৰেণীত পঢ়ি আছে কিন্তু তেওঁলোকৰ সপোন আছে কোনো এখন ব্যক্তিগত বিদ্যালয়ত পঢ়াৰ হেঁপাহ আছে, কিন্তু তেওঁলোকৰ আৰ্থিক অসুবিধাৰ কাৰণে তেওঁলোকে সেই হেঁপাহটো পূৰাব পৰা নাই। তেনে ছাত্ৰ ছাত্ৰীসকলৰ মই 5 ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ 2 বছৰ দায়িত্ব গ্ৰহণ কৰাৰ মই আজি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইটো আপোনালোকৰ মাধ্যমে মই সমূহ অসমবাসী ৰাইজলৈ অৱগত কৰাব বিচাৰিছোঁ। মোৰ অকল ব্যক্তিগত, এইটো মই ব্যক্তিগতভাৱে এইটো কৰিছোঁ। হয়, মই প্ৰতি বছৰে আৰম্ভণি পৰা মই দুখীয়া মেধাৱী ছাত্ৰ ছাত্ৰীসকলক সহায় কৰি আহিছোঁ, যিটো বৰ্তমানলৈকে অপ্ৰকাশিত হৈ আহিছে। মই তেনেকুৱা প্ৰতি বছৰে মিনিমাম 2-3 ছাত্ৰ ছাত্ৰীক তেনেকুৱা সহায় কৰিছোঁ আৰু অভিভাৱকসকলক সুধিলেও তেওঁলোকে গম পাব আপোনালোকে। আৰু এইবাৰ ঠিক সেইদৰে মই 5 সম্পূৰ্ণ দায়িত্ব ৰখাৰ ব্যৱস্থা কৰিছোঁ আৰু তেওঁলোকক মই নিজৰ হোষ্টেলত ৰাখি সম্পূৰ্ণ 2 বছৰৰ সম্পূৰ্ণ সকলো খৰচ বহন কৰি পাঠদান দিয়াৰ ব্যৱস্থা কৰিম। মই তেওঁলোকক মানে মোৰ এটা হেঁপাহ আছে যে মই আকৌ ভাল ফলাফল এটা দেখুৱাব পাৰোঁ। মই ভাল এটা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰতি বছৰে কৰি আহিছোঁ, যেতিয়া এইবাৰ এটা অলপ ব্যক্তিগতভাৱে কৰাৰ যোজা কৰিছোঁ। উচ্চ ফলাফলৰ লগতে তেওঁলোকক যিখিনি হেঁপাহ আছে কিন্তু তেওঁলোকে কৰিব নোৱাৰে, সেই ছাত্ৰ ছাত্ৰীসকলক সেই সুবিধাটো প্ৰদান কৰাই মোৰ মুখ্য উদ্দেশ্য।